casi. লটিটো ইফালে ওলোৱা আছে ন, তাইটো অকমান ষ্ট্ৰেট টাইপৰ আছে, চাই লওক লটিটো তাই নাই। কাৰণ তাতকে যদি তলত কৰি দিওঁ তাই ডাঙৰ হ'লে বস্তুটো তলত নানি আহে। আপোনালোকে আমাতকে ভাল বুজিব, আপোনালোকে কৈ থাকে আমিতো সেনেকে বুজি নাপাওঁ। চল মা, নহলি ৰ মামা চল মামা কি না ষ্টাইল কৰি দিছে, মেকআপ কৰি দিছে, জোতা পিন্ধা পিন্ধা, জোতা হৰ জোতা হৰ বন্ধ কৰি দিয়া, পিয়াৰ্চিং কৰা কৰিলে হ'ব আৰু।